Hello friends, welcome to our YouTube channel Utopia. আজি আপোনালোকৰ বাবে এটা ৰেচিপি লৈ আহিছো তেনেহলে পলম নকৰাকৈ আহক ৰেচিপিটো আৰম্ভ কৰো। ৰেচিপিটোত ব্যৱহাৰ হোৱা বস্তুখিনি প্ৰথমে মই যোগাৰ কৰি ললো। এয়া লৈছো দুটা মিডিয়াম সাইজৰ পিয়াজ, এটা মিডিয়াম সাইজৰ আলু, চাৰিটা পটল, 5-6টা জলকীয়া যাক সোৱাদ অনুসৰি কম বেছিও কৰিব পাৰে। আৰু আদা আৰু নহৰু অকণমান লৈ লৈছো। এইখিনি প্ৰথমে কাটি কুটি ধুই পখালি ৰেডি কৰি লম। এই ৰেচিপিটো আসলতে মোৰ নিজৰ নহয়, মই মোৰ মাৰ পৰাহে শিকিছো আৰু মাৰো কিন্তু এই ৰেচিপিটো নিজৰ নহয়, মায়েও আৰু আন কাৰোবাৰ পৰা শিকিছে আৰু মই এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছো। পটলেৰে বনোৱা একমাত্ৰ এই ৰেচিপিটোৱেই মই খুব ভাল পাওঁ। ভিডিঅ'টো শেষলৈকে চাবচোন, যদি ভাল লাগে তেনেহলে আপোনালোকেও এদিন বনাই এনেদৰে খাই চাব। আজিকালি মানুহে আলু খুব কমকৈ খায় আৰু ইয়াত মই আলুৰ ব্যৱহাৰ কৰিছো যদিও ইয়াক আপুনি নিদিয়াকৈ অকল পটলেৰে এই চব্জিখন বনাব পাৰে আৰু আলু নোখোৱা মানুহৰ বাবে এইখন এখন বিৰাটেই টেষ্টি ৰেচিপি। পিয়াজ আৰু আদা নহৰুৰ বাকলিখিনি গুছাই প্ৰথমে মই ৰেডি কৰি ললো। ইয়াৰ পিছত এতিয়া আলু আৰু পটলৰ বাকলিখিনিও এৰুৱাই লম। ভিডিঅ'টি শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক আৰু ভিডিঅ'টিৰ শেষত কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকে এই ৰেচিপিটো আগতেও বনাই খাই পাইছে নেকি, আৰু যদি আপোনালোকে পটলৰ বেলেগ কিবা ৰেচিপি বনাব জানে তেনেহলে কমেন্ট সেকশনত এবাৰ জনাবচোন। আটাইখিনি বস্তু মই ধুই পখালি ৰেডি কৰি ললো আৰু এতিয়া মছলাখিনি মই মিক্সিত পিছি লম। ইয়াত মই পিয়াজ, আদা, নহৰু, জলকীয়া আটাইখিনি একেলগে মিক্স কৰি দিছো আৰু ইয়াত অকণমান পানী দি ইয়াৰে এটা পেষ্ট বনাই লম। পেষ্টখিনি এনে ধৰণৰ হৈছে। আৰু এতিয়া পটল আৰু আলুখিনি মই ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈ কাটি ললো। বস্তুখিনি যোগাৰ হৈ গ'ল যেতিয়া এতিয়া ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমে কেৰাহীটো মই গৰম হ'বলৈ উঠাই দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত মই ইয়াত মিঠাতেল দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত এয়া প্ৰথমে মই আলু আৰু পটলখিনি ভাজি ল'ম অকণমান কাঢ়াকৈ। এতিয়া ইয়াত মই জোখমতে নিমখ অকণমান আৰু হালধি অকণমান দি লৈছোঁ। মন কৰিব পটল আৰু আলুখিনি মই এতিয়া কাঢ়াকৈ ভাজি উলিয়াইহে থ'ম আৰু ইয়াৰ পিছৰ প্ৰচেছটোতহে ইয়াক সিজিবলৈ দিম। এতিয়া এইখিনি কাঢ়াকৈ ভজা হৈ গ'ল আৰু এতিয়া ইয়াক মই উলিয়াই থ'ম। তেলখিনিত হালধি নিমখ ৰৈ যোৱা বাবেহে ক'লা পৰিছে, ইয়াক আমি আকৌ ব্যৱহাৰ কৰিব পাৰিম। এয়া আলু আৰু পটলখিনি মই বেলেগ এটা বাটিত উলিয়াই থলোঁ। একেটা কেৰাহীতে মই আকৌ অকণমান তেল দিলোঁ, যিহেতু আগতে দিয়া তেলখিনি অকণমান কম হ'ল। আৰু গৰম তেলখিনিত এতিয়া বনাই লোৱা মছলাৰ পেষ্টখিনি ইয়াত দি দিম আৰু মছলাখিনিৰ গোন্ধ নোযোৱালৈ এতিয়া ইয়াক মই ভাজি থাকিম। মছলাখিনি অলপ সময় ভজাৰ পিছত পানীবোৰ শুকাই গ'ল আৰু ইয়াত এতিয়া মই পানী এড কৰিম। পানী মই ইয়াত ইমানখিনি দিছোঁ যাতে পটল আৰু আলুখিনি দিয়াৰ পিছত ধুনীয়াকৈ সিজি যায় আৰু অকণমান গ্ৰেভি ৰৈ যায়। এবাৰ উতল অহাৰ পিছত পটল আৰু আলুখিনি ইয়াত দি দিলোঁ আৰু অকণমান লাৰি দি ইয়াক ঢাকনি দি সিজিবলৈ দিম।
এইবাৰ ঢাকনিখন গুচাই ইয়াত আৰু এটা বস্তু এড কৰিম, এইটো হ'ল গাখীৰ। যিকোনো গাখীৰ ইয়াত ব্যৱহাৰ কৰিব পাৰি, কেৱল কেঁচা গাখীৰ নহ'লে হ'ল। প্ৰায় আধা কাপ গাখীৰ মই ইয়াত যোগ দিলোঁ। আটাইখিনি বস্তু মিলাই লৈ আৰু অকণমান ঢাকন দি সিজিবলৈ দিম, যিহেতু গোটেইখিনি ভালকৈ সিজা নাই এতিয়ালৈ। পটল আৰু আলুখিনি নিসিজালৈকে মাজে মাজে ঢাকনি গুচাই অকণমান লৰাই দিম আৰু ফ্লেমটো মই একেবাৰে কমাই ৰাখিছোঁ। আলু আৰু পটলখিনি সিজালৈ গ্ৰেভিখিনিও অকণমান ডাঠ হৈ আহিছে আৰু এই মুহূৰ্ততে মই গেছটো অফ কৰি দিম। আৰু ৰেচিপিটো এইখিনিতে ৰেডি হৈ গ'ল। আপোনালোকেও এনেদৰে এদিন বনাই খাই চাব, অথবা যদিহে আগতে বনাই খাই পাইছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আগলৈ এনেধৰণৰ নতুন নতুন ৰেচিপি আৰু ব্লগছসমূহ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা নতুন আৰু ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকলৈ লৈ আহিম বুলি প্ৰতিশ্ৰুতি দি আজিলৈ ইমানতে সামৰিছোঁ। ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোলৈ ধন্যবাদ। বাই বাই।